সকলকে স্বাগতম জানাইছো মই এটি ভিডিওলৈ আশা কৰোঁ আপোনালোক বহুত বেছি ভালেই আছে আৰু বৰ্তমান বাৰু ময়ো ভালেই আছোঁ আৰু আজি যাম যোৰহাটলৈ যিহেতু ঠাণ্ডা দিন পাইছেহি ন চ' অকণমান মানে বজাৰ কৰিব লাগিব কাপোৰৰ বজাৰ আৰু তাকে ভাবিছোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু হেঁকালৈকে চাই থাকিব হেঁকা জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে এতিয়াতো বাজিছে 10:10 ভাত খাই ল'লোঁ আৰু ভাত খাই কৰি একেবাৰে ওলাই লৈছোঁ আৰু পথাৰত ধান কটা নাই ধান এদিনহে কাটিলোঁ মানে কি আৰু নগৈ কাটি আছে পৰা কিছুমান আছে মানে ভালকৈ পকা নাই সেইকাৰণে আমি 3 দিনমান ৰখি দিওঁ তাৰপিছতে কাটিব লাগিব আৰু আজি অকণ বন্ধ হয় যিটো 2 ডিচেম্বৰ স্কুলবোৰ বন্ধ হয় মানে ভাগিনজনী স্কুল বন্ধ সেইকাৰণে যাবলৈ ওলাইছোঁ নহ'লে আমি এনেই আনদিনা টাইমেই নাপাওঁ আনকি দেওবাৰেও টাইম নাপাওঁ মানে তাই আৰ্টৰ স্কুল থাকে যিহেতু সেইকাৰণে ভাবিছোঁ আজি বন্ধ যেতিয়া ধানো কাটিবলৈ নাই চ' আজি যাওঁ যোৰহাট ফালে যাম আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকে গম পাই থাকিব কি কি কৰোঁ আৰু কি কি নকৰোঁ বা কি কি কিনিম সকলোখিনি দেখাম ভিডিঅ'টোত চাই থাকিব শেষলৈকে আৰু এতিয়াও যদি নতুন ভিউৱাৰ্ছসকলে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বা ওলাই অহাই নাই মোৰ ওলাই কৰি হৈ গ'ল আৰু যাওঁৱেই আৰু যিহেতু গৈ গৈ পাওঁগৈহে আৰু সোনকালে সন্ধিয়া হয় ন দোকানত বস্তু কিনোতে কৰোঁতে আন্ধাৰেই হৈ যায় সেইকাৰণে অকণমান সোনকালে নগ'লে নহয়েই চ' চাই থাকক ভিডিঅ'টো গাড়ীৰ পৰা নামি প্ৰথমতে আমি সোমাই লৈছোঁ ভুটীয়া মাৰ্কেটত যিহেতু এতিয়া এইটো ছিজনত ভুটীয়া মাৰ্কেট বহে তাতে সোমাইছোঁ আৰু বহুত মানুহ ভিৰ হৈছে আজি আৰু কি কি লওঁ মানে চাওঁ আৰু কেনেকুৱা ধৰণৰ পাওঁ চাওঁচোন বাৰু চুৱেটাৰ ল'লোঁ হাই ন এইবোৰ লৈ ল'লোঁ আৰু 3টামান লোৱা হ'ল ঘৰত গৈ দেখাই দেখিম কি ল'লোঁ কিবা তাৰপিছত এতিয়া জানো চক বজাৰ বজাৰ কৰি হৈ গ'ল তাৰপৰা আহি খাম বুলি সোমালোঁ আৰু ইয়াতে ছুপাৰ মাৰ্কেট পাই গ'লোঁহি যোৰহাটৰ আৰু ইয়াতে লৈ ল'লোঁ ইয়াৰ মমো আৰু এইপিনে অকণমানিজনী আমাৰ ভাগিনজনীকো লৈ গৈছিলোঁ তাইকো যিহেতু তাই খাই আছে মমো এইপিনে ৰোল এনেকৈ খাই লওঁ যিহেতু আজি অসম দিৱস হয় 2 ডিচেম্বৰ সেইকাৰণে আমি বাটতে লগ পালোঁ শোভাযাত্ৰা ঘৰ পাবলৈ বেছি সময় নাই খুব বেছি আৰু অকণমান আছিল আৰু 1 মিনিটমান আছিল আৰু ঘৰ পাবলৈ ঘৰ পৰা হোৱা অৱস্থাতেই দিলে নহয় গাড়ীখন নেখায় যিহেতু শোভাযাত্ৰাটো গৈছে সেইকাৰণে তাৰপৰা এয়া আমি শোভাযাত্ৰাটোকে চাই ল'ম বুলি সকলো মানে জনগোষ্ঠীৰ লোক আহিছে ইয়াত আৰু সেইকাৰণে ভিডিঅ'টো কৰিলোঁ চাওক আপোনালোকেও অলপ শ্বেয়াৰ কৰিছে সেইকাৰণে মানে ভাল লাগিছে মানে সকলোখিনি দেখা পাব লাষ্টলৈকে চাই থাকক ভিডিঅ'টো কাৰণ সকলো জনগোষ্ঠীৰ লোক আহিছে ইয়াতে ঘৰ আহি পাই গ'লোহি একদম ভৰিয়াত চৰিয়াত ধুই ল'লোঁ একেবাৰে সেইটোতো বাজিলে 5টা বজা নাই বাৰু 20 মিনিটমান আছে আমি সোনকালে অকণমান পালোহিহেঁতেন খুব বেছি 1 ঘণ্টাই হ'বহি হ'ল 45 মিনিটমান মানে যিহেতু শোভাযাত্ৰা গৈছিলে যে 2 দিৱস অসম দিৱস 2 ডিচেম্বৰ অসম দিৱস হয় চ' মানে শোভাযাত্ৰাখিনি ভাৰতযোৰা মানে একদম হেৰি অসমযোৰা শোভাযাত্ৰা গৈছিলে যিহেতু মানে কিমানেই মানে
এক ঘণ্টা মানে হব হল। সো গাড়িবোৰ ৰখাই দিলে, সেইকাৰণে অকণমান টাইম দেৰি হল আৰু ঘৰ আহি পাই গলোহি। আৰু কিনিলো যে চুৱেটাৰ কিনিলো ভুটীয়া মাৰ্কেটৰ পৰা, এইটো কিনিলে বাৰ কাৰণে, এইটো মই প্ৰথম চাইছিলোঁ পিন্ধি লৈ যে, এইটো কিন্তু মই নললোঁ, বাহে ল'লে, সেইটো বা ভাগো হয়, এইটো বা কিনিলে, এইটো লং হয়। এইটো হৈছে কিমান জানো প্ৰাইচটো, এইটো 1240 দিব পাইছেনে জানো, 1240 লৈছে, এইটো লং হয়। কেনেকুৱা লাগিছে জনাব দেই, সেইটো বা ভাগো। তাৰপৰা এইটো মাৰ কাৰণে আনিছিলোঁ ক্ৰীম কালাৰ, এইটো মাৰ কাৰণে ল'লোঁ এটা ক্ৰীম কালাৰ। তাৰপিছত মোৰ কাৰণে ল'লোঁ এটা, মোৰ কাৰণে মানে কি, মই চাদৰ মেখেলাৰ লগত পিন্ধিবৰ কাৰণে লৈছোঁ, বৰ্তমানৰ কাৰণে নহয় মানে পিছৰ কাৰণে, মই মানে পিছত পিন্ধিবৰ কাৰণে লৈছোঁ। এইটো ল'লোঁ, এইটো কালাৰ ল'লোঁ, এইটো মোৰ ইমান দামী নহয় বাৰু দেই, বাটো অকণমান দামী হয় আৰু, এইটো কালাৰ ল'লোঁ। মোৰ প্ৰাইচটো কিমান হৈছে, এইটো 1180, এইটো 1180 হয়, ভাল লোৱা 1180 মোৰটো। আৰু এইটো কেনেকুৱা লাগিছে জনাব হা, এইটো ল'লোঁ মই, এইটো ফলা হয় মানে লং হয়, যিহেতু লাগিব পিছত চাদৰ মেখেলাৰ লগত পিন্ধিবৰ কাৰণে, মানে এতিয়া আগতে ল'লোঁ যিহেতু বেছি দিনো নাই আৰু ঠাণ্ডা ছিজনে পৰি থাকিব সেইকাৰণে, আৰু একচুৱেলি সময় আছে বাৰু হাতত, তথাপিতো বেছি সময় নাই আৰু আমাৰ মানে যাবলৈ তেনেকুৱা অহা যোৱা কৰিবৰ কাৰণেও মানে সময়টো কমতি, মানে তেনেকৈ মানুহ বিশেষকৈ নাই যিহেতু, বা আৰু মই দুজনীয়ে যাব লগা হয়, মাও বিশেষ গাটো ভাল হৈ নাথাকে ন, সেইকাৰণে মই, তুমিও গৈছিলা, ময়ো গৈছিলোঁ বোলে এফালে, চ' কহা কহা, অঁ নকৰিবা এতিয়া, চ' সেইটো কাৰণে মানে কি হয়, আজি সময় পাওঁতে স্কুলো বন্ধ, সেইকাৰণে কিনি আনি থ'লোঁ আৰু, এইটো পিছত পিন্ধিব লাগিব যিহেতু চাদৰ মেখেলাৰ লগত পিন্ধিবৰ কাৰণে, সেইকাৰণে আজি অসম দিবং নহয় জানো, সেইকাৰণে আকৌ পাহৰি গ'লা, যিকোনো কথা এটা মই ভালকৈ ক'বলৈ নাপাওঁগৈ, চ' চৰি তাৰ কাৰণে, মাজতে কথা সুধি দিয়ে যে সেইকাৰণে মই এইটো কিনিলা ন, ৰাবাৰ কিনিলা, চশমা পিন্ধা ৰ'ব, চ' সেইকেইটা আৰু কিনিলোঁ, তোমাৰ কিনিলোঁ নহয়, তোমাৰ ধুনু বস্তু দেখাই দিয়া কি কিনিলা, আৰু অকণমানি জনীৰ কাৰণে পেন কিনি ল'বা, কাপোৰ কিনাব লাগিব, চ' তাইৰ কাৰণে এইকেইটা কিনা হ'ল আৰু, ভুটীয়া পাই কিনিছোঁ, মোজা দুযোৰ লৈছে, আৰু এটা লৈছে এইটো অলেন পেন, এইটো ব্লেক কালাৰ এটা, আৰু এটা লৈছে এইটো ট্ৰাউজাৰ পেন, এইটো এইটো ব্লু ব্লেক, এইটো ব্লু, এইটো ক'লা, ক'লা ব্লেক মানে ক'লা, তাৰপৰা আৰু এটা এইটো পেন, সেইকেইটা লৈছে। আৰু আৰু চক বজাৰলৈ গ'লোঁ, চক বজাৰৰ পৰা মই আনিছিলোঁ যে এইখিনি আনিছিলোঁ, এইখিনি হয়তো ৰখাবলগীয়া বস্তু নহয় যিহেতু মোক মান ধৰিবলৈ অকণমান বস্তু মানে প্ৰয়োজন হ'ব, কাপোৰ কানি লাগিব, চ' চুৰিয়া তুৰিয়া মানে ইয়াত আছে, সেই তেনেকুৱা আনিলোঁ অলপমান মানে, চ' চক বজাৰৰ পৰা সেইখিনি আনিলোঁ। আৰু আজি বজাৰ ইমানেই আছিলে, আৰু যদি কেনেকুৱা লাগিছে চুৱেটাৰকেইটা জনাব, আৰু আজিলৈ বাই বাই, নতুন এটা ভিডিঅ' সৈতে আকৌ লগ পাম, যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদি নতুন ভিউৱাৰ্ছসকলে চাই আছে এইকেইটা চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু আজিলৈ বাই বাই, নতুন এটা ভিডিঅ'তে অলপ পাম।